এটা বিশেষ সম্প্ৰদায়ৰ টার্গেট হৈ পৰিছে হিন্দু যুৱতী কিশোৰী ৰাজ্যত সংঘটিত হৈছে ইটোৰ পাছত সিটো ধৰ্ষণ আৰু যৌন নিৰ্যাতনৰ ঘটনা এই ঘটনাই উদ্বিগ্ন কৰি তুলিছে ৰাজ্যবাসী ইপিলে ধাৰাবাহিক জঘন্য ঘটনাৰ পিছতে কঠোৰ হৈ পৰিছে অসম আৰক্ষী বিশেষ সম্প্ৰদায়ৰ আক্ৰমণ ইটোৰ পাছত সিটো ধৰ্ষণ যৌন নিৰ্যাতনৰ ঘটনা ৰাস্তাই ঘাটে ওলাব নোৱাৰা পৰিস্থিতি হিন্দু যুৱতী কি ঢেকীয়াজুলি কি কোকৰাঝাৰ দুধনৈ মাছবাট সকলোতে বাঢ়িছে বিশেষ সম্প্ৰদায়ৰ অপৰাধ ৰাস্তাই ঘাটে যুৱতী নিৰ্যাতনৰ চেষ্টা হিন্দু যুৱতীক দলবদ্ধ ধৰ্ষণ ঢেকীয়াজুলিৰ এলোকেডি কলেজৰ ছাত্ৰী নিবাসত যুৱকৰ অনাধিকাৰ প্ৰৱেশ সকলোতে অৰাজক পৰিস্থিতিৰ সৃষ্টি কৰাৰ চেষ্টা এটা বিশেষ সম্প্ৰদায়ৰ ঢেকীয়াজুলিৰ অৰুণ চাহ বাগিচা টিউলিপ চাহ বাগিচাত একাংশ যুৱতীক লক্ষ্য কৰি লৈছে এটা চক্ৰই টিউচনলৈ যোৱা স্কুল কলেজলৈ যোৱা ছাত্ৰীক নিৰ্যাতন চলায় এই বিশেষ সম্প্ৰদায়ৰ যুৱকৰ দলে দৰং শোণিতপুৰ ওদালগুৰি মাজবাট ঢেকীয়াজুলি ঠেলামৰা চিৰাজুলি ঢেকীয়াজুলি যৌন নিৰ্যাতন 22 জুনত মাজবাটত কিশোৰীক দলবদ্ধ ধৰ্ষণ 24 জুনত ঢেকীয়াজুলিত কিশোৰী ছাত্ৰীক ধৰ্ষণ 25 জুনত ছাত্ৰীক বাট আগুচি ধৰি যৌন নিৰ্যাতনৰ চেষ্টা 29 জুনত আন এগৰাকী যুৱতীক উৎপীড়নৰ চেষ্টা পাৰ্কত ঠেলামৰাৰ তেলীয়া গাঁও যুৱতীক যৌন উৎপীড়ন এয়া মাথো কেইটামান উদাহৰণহে সহ্য কৰা নহ'ব অপৰাধীক ঢেকীয়াজুলিত আইন শৃংখলা IGP প্ৰশান্ত কুমাৰ ভূঞা উপস্থিত হৈ বিভিন্ন দল সংগঠনেৰে আলোচনাত মিলিত হয় কামাণ্ড নিয়োগ কৰা হ'ব আইন শৃংখলা পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীৰ শীৰ্ষ পৰ্যায়ৰ কেইবাজনো বিষয়াই বুজ লয় পৰিস্থিতি অপৰাধী চক্ৰৰ কাৰণে এটা মেছেজ ক্লিয়াৰ যোনে অপৰাধ কৰিব তাৰ কোনো মাফ নহ'ব আমি পুলিচৰ ফালৰ পৰা কেনেকুৱা একশ্যন ষ্ট্ৰিক্ট একশ্যন লৈছোঁ আগতে কেতিয়াও হোৱা নাছিলে তো আমি ঠিক তেনেকুৱা ধৰণৰ ষ্ট্ৰিক্ট একশ্যন আমি কোনোবাই যদি অপৰাধ কৰিবলৈ ভাবিছে বা কৰিছে আমি নিশ্চয় একশ্যন ল'ম আৰু লৈছোঁ কোনো ধৰণৰ সাহস নকৰিব আৰু তাৰ কাৰণে আমি এডিশ্যনেল কিছুমান ফৰ্চুৱাই ইয়াত মোতায়েন কৰিছোঁ ওমেন কমাণ্ডো বেটেলিয়ানো আহিছে অলৰেডি আহিছে কালিৰ পৰা ডেপ্লয় হ'ব ইয়াতে যাতে সুৰক্ষা নিশ্চিত হয় সকলোৰে সুৰক্ষা নিশ্চিত হয় জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে তাৰ কাৰণে আমি কষ্ট কৰি যাম অপৰাধ সংঘটিত কৰিবলৈ পৰিকল্পনা চক্ৰ কঠোৰ সকিয়নি অসম আৰক্ষীৰ ৰেহাই নাপাব অপৰাধীয়ে কঠোৰ ব্যৱস্থা লোৱা হ'ব অপৰাধীৰ বিৰুদ্ধে ঢেকীয়াজুলিৰ পৰা হৰেণ ভূমিজৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট ঢেকীয়াজুলি থানাৰ অসীক বদলি ঢেকীয়াজুলি আৰক্ষী থানাৰ বিষয়া ৰাজা চৰকাৰক CID মুখ্য কাৰ্যালয়লৈ বদলি কৰা হৈছে অঞ্চলটোত শেহতীয়াকৈ নাৰীজনিত অপৰাধ বৃদ্ধিৰ পাছতে বদলি কৰা হৈছে ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকীক ঢেকীয়াজুলিত মোতায়েন কৰা হৈছে মহিলা কামাণ্ডো বেটেলিয়ানৰ দুটাকৈ দল মোতায়েন কৰা হৈছে অসম আৰক্ষী বেটেলিয়ানৰো দুটা দল ঢেকীয়াজুলিত উপস্থিত হৈ পৰিস্থিতিৰ বুজ লয় আইন শৃংখলাৰ IGP PK ভূঞাই পৰিস্থিতিৰ বুজ লয় উত্তৰ সংমণ্ডলৰ DIG BG কুলিগ্ৰামেও দুয়োকে সংগ দিয়া আৰক্ষী অধীক্ষক বৰুণ পুৰকায়স্থয় শীৰ্ষ বিষয়া কেইগৰাকীয়ে মত বিনিময় কৰে কেইবাটাও ছাত্ৰ সংগঠনেৰে অপৰাধীক প্ৰতিহত কৰিবলৈ বদ্ধপৰিকৰ শীৰ্ষ বিষয়া PK ভূঞা আজি মই ইয়াতে ঢেকীয়াজুলি থানাত বিভিন্ন দল সংগঠনৰ কথা পাতিলোঁ তেওঁলোকৰ মনোভাৱ তেওঁলোকৰ একচুৱেলি গ্ৰাউণ্ড লেভেলত কি চলি আছে সেইখিনি আমি খবৰ ল'লোঁ আৰু আমি কেনেকৈ কি প্লেন কৰিছোঁ কি কৰিমগৈ সেইখিনিও তেওঁলোকক আমি ব্ৰিফ কৰিছোঁ আৰু যাতে গোটেই ঢেকীয়াজুলি থানাৰ অন্তৰ্গত জেগাখিনিত শান্তি সম্প্ৰীতি বজাই ৰাখিব পাৰে সেইখিনি আমি তেওঁলোকক ৰিকুৱেষ্ট কৰিছোঁ অপৰাধী চক্ৰৰ কাৰণে এটা মেছেজ ক্লিয়াৰ যোনে অপৰাধ কৰিব তাৰ কোনো মাফ নহ'ব আপোনালোকে দেখিছে আমি কি একশ্যন লৈ আছোঁ যোৱা দুবছৰত আমি পুলিচৰ ফালৰ পৰা কেনেকুৱা একশ্যন ষ্ট্ৰিক্ট একশ্যন লৈছোঁ আগতে কেতিয়াও হোৱা নাছিলে তো আমি ঠিক তেনেকুৱা ধৰণৰ ষ্ট্ৰিক্ট একশ্যন আমি কোনোবাই যদি অপৰাধ কৰিবলৈ ভাবিছে বা কৰিছে আমি নিশ্চয় একশ্যন ল'ম আৰু লৈছোঁ দুঃসাহস কৰিবলৈ আমি কোনো ধৰণৰ সাহস নকৰিব আৰু তাৰ কাৰণে আমি এডিশ্যনেল কিছুমান ফৰ্চুৱাই ইয়াত মোতায়েন কৰিছোঁ ওমেন কমাণ্ডো বেটেলিয়ানো আহিছে অলৰেডি আহিছে কালিৰ পৰা ডেপ্লয় হ'ব ইয়াতে যাতে সুৰক্ষা নিশ্চিত হয় সকলোৰে সুৰক্ষা নিশ্চিত হয় জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে তাৰ কাৰণে আমি কষ্ট কৰি যাম তো সেইটো কাৰণে মই আহিছোঁ পৰ্যালোচনা কৰিলোঁ বিভিন্ন দল
সংগঠনক কথা পাতিলোঁ, পুলিচ বিষয়াখিনিৰ লগতো কথা পাতিছোঁ, যাতে তাৰ এটা ৰিমিডিয়েল মেজাৰ্ছ আমি একশ্যন ল'ব পাৰোঁ। সেইটো এটা ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ বনাবৰ কাৰণে আমি ইয়াত আজি আহিছোঁ। 1 জুলাইৰ পৰা দেশত কাৰ্যকৰী হ'ব 3খন নতুন অপৰাধমূলক আইন। ফৌজদাৰী আইন ব্যৱস্থাৰ বৃহৎ পৰিৱৰ্তন ঘটিব সমগ্ৰ দেশতে। নামাকৰণেৰে বলবৎ হ'বলগীয়া আইনত আৰক্ষী, নাগৰিক, আদালত ব্যৱস্থাত থাকিব বহু কেইপ্ৰকাৰৰ নতুন নীতি নিয়ম। 1 জুলাইৰ পৰা দেশত বলবৎ হ'ব নতুন আইন ব্যৱস্থা। কাৰ্যকৰী হ'ব 3খন নতুন অপৰাধমূলক আইন। সৰ্বভাৰতীয় পৰ্যায়তে প্ৰযোজ্য হ'ব এক নতুন আইনৰ ব্যৱস্থা। ফৌজদাৰী আইন ব্যৱস্থাৰ বৃহৎ পৰিৱৰ্তন ঘটিব সমগ্ৰ দেশতে। আইন প্ৰক্ৰিয়াত আই পি চি, চি আৰ পি চি গুচি হ'বগৈ বিএনএছ, বিএনএছএছ। এক আমূল পৰিৱৰ্তনৰ দিশে ভাৰতৰ আইন ব্যৱস্থা, ভাৰতীয় ন্যায় সংহিতা, ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা, ভাৰতীয় সাক্ষ্য অধিনিয়ম। নামাকৰণেৰে বলবৎ হ'বলগীয়া আইনত আৰক্ষী, নাগৰিক, আদালত ব্যৱস্থাত থাকিব বহু কেইপ্ৰকাৰৰ নতুন নীতি নিয়ম। ঘৰত থাকিয়ে অনলাইন যোগে এজাহাৰ দিব পাৰিব ভুক্তভোগীয়ে। প্ৰতিটো গোচৰৰ তদন্তত আৰক্ষীৰ বাধ্যতামূলক হ'ব ভিডিঅ'গ্ৰাফি। পক্সৰ গোচৰৰ তদন্তৰ গতিয়ে লাভ কৰিব ক্ষিপ্ৰতা। তৃতীয় লিংগৰ লোকো অন্তৰ্ভুক্ত হৈছে এই নতুন আইনত। কেৱল ইমানেই নহয়, নতুন আইন ব্যৱস্থাত বিদেশত থকা অভিযুক্তৰ বিৰুদ্ধে তদন্ত চলাব পাৰিব আৰক্ষীয়ে। এই 3খন নতুন আইন অনা হৈছে যাতে ৰাইজে খৰতকীয়াভাৱে ন্যায় পাব পাৰে আৰু ন্যায় ক্ৰিমিনেল জাষ্টিচ চিষ্টেমটো যাতে অধিক এফিচিয়েণ্ট হয় আৰু অধিক দেৰি নোহোৱাকৈ যাতে ৰাইজে ন্যায় পাব পাৰে। তাৰ কাৰণে ইয়াত কিছুমান গুৰুত্বপূৰ্ণ পৰিৱৰ্তন অনা হৈছে, যাতে যেনেকৈ ইলেক্ট্ৰনিক এফায়াৰৰ ব্যৱস্থা কৰা হৈছে, জিৰ' এফায়াৰৰ ব্যৱস্থা কৰা হৈছে আৰু ভুক্তভোগী কেন্দ্ৰিক কৰা হৈছে। ভুক্তভোগীয়ে এফায়াৰৰ কপি পাব পোৱাৰ অধিকাৰ কৰা হৈছে। তদন্তৰ অগ্ৰগতি 90 দিনৰ ভিতৰত ভুক্তভোগীক জনোৱাৰ ব্যৱস্থা কৰা হৈছে। হয়, হাবিত লুকাই দুৰ্ধৰ্ষ উগ্ৰপন্থীয়ে কৰা কুটাঘাতমূলক ঘটনাৰ অভিযুক্ত আৰক্ষীৰ জালত নপৰিলেও বিচাৰ প্ৰক্ৰিয়া চলিব আদালতত। পিছে একাংশ জ্যেষ্ঠ অধিবক্তাই সমালোচনা কৰিছে নতুন আইন ব্যৱস্থাক। পিছে সমগ্ৰ আৰক্ষী আৰু ন্যায় ব্যৱস্থাত ঘটা এই আইন পৰিৱৰ্তনক আদৰিবলৈ সাজু দেশবাসী। সাধাৰণ জনতাৰ ন্যায় ব্যৱস্থাত কেনে সুফল আহে সেয়া আগন্তুক দিনত প্ৰতিফলিত হ'ব। গুৱাহাটীৰ পৰা দীপাংকৰ দাস, News18, অসম নৰ্থইষ্ট। উত্তৰ প্ৰদেশত নহয়, এইবাৰ অসমত ধৰ্ষণ তথা হত্যাকাৰীৰ ঘৰত চলিল বুলডোজাৰ। দুধৰৈ কিশোৰী ধৰ্ষণ তথা যুৱকক হত্যা কৰা অভিযুক্তৰ বাসগৃহ উচ্ছেদ কৰিলে প্ৰশাসনে। চৰকাৰী ভূমি দখল কৰি 3টা পৰিয়ালে সাজিছিল ঘৰ। বুলডোজাৰেৰে ভাঙিলে ধৰ্ষণকাৰী বাসগৃহ। চৰকাৰী মাটি বেদখল কৰি ঘৰ সাজি থকা দুধনৈৰ 3টা পৰিয়ালৰ বাসগৃহত চলিল বুলডোজাৰ। 3 মেত দলবদ্ধ ধৰ্ষণৰ বলি হৈছিল দুধনৈ 2 নাবালিকা। তিনিপা সন্দয় মিলি ধৰ্ষণ কৰিছিল 2 নাবালিকা। এই ঘটনাত জড়িত 3 অভিযুক্তৰ ঘৰ ভাঙি দিলে প্ৰশাসনে। মূল অভিযুক্ত ধন আলী তালুকদাৰৰ লগতে বাকী 2 ধৰ্ষণকাৰী ঘৰ উচ্ছেদ কৰে প্ৰশাসনে। দেওবাৰে পুৱাই 3টা পৰিয়ালক প্ৰশাসনে ঘৰ খালী কৰি দিয়াৰ জাননী দিয়ে। জাননী দিয়াৰ কিছু সময়ৰ পাছতে 3টা পৰিয়ালৰ 4টা বাসগৃহ উচ্ছেদ কৰা হয়। বিগত কিছুদিন ধৰি ইয়াত তেওঁলোকে বেদখল কৰি ৰাখিছিলে আৰু এই গাঁৱত আমি যদি চাওঁ, আজিৰ তাৰিখত খালী ভূমি, চৰকাৰী ভূমি অকণমানো নাই। যদিহে কিবা এখন চৰকাৰী শিক্ষানুষ্ঠান বা স্বাস্থ্যকেন্দ্ৰৰ কাৰণে মাটিৰ প্ৰয়োজন হয়, আমি কোনো কাৰণত মাটি বিচাৰি নাপাওঁ। গতিকে আমি সৰজমিন তদন্ত কৰি তেখেতসকলক ভূমি বেদখল খালী কৰাৰ বাবে জাননী দিয়া হৈছিলে। তেখেতসকলে ঘৰৰ বস্তু বাহানি খালী কৰিছে যদিও ঘৰসমূহ তেনেকৈ আছিলে। গতিকে আজি আমি এই মাটিখিনিক ৰিক্লেইম কৰাৰ কাৰণে এই উচ্ছেদ অভিযান হাতত লৈছোঁ। 5 মেত অভিযুক্তৰ পৰিয়ালে আক্ৰমণ কৰিছিল ধৰ্ষিতা নাবালিকা 2 পৰিয়ালৰ লোকক। চোকা অস্ত্ৰৰে আক্ৰমণ কৰাত মৃত্যু হৈছিল হিৰণময় খাটলাৰী নামৰ যুৱকজনৰ। ধৰ্ষণকাৰী পৰিয়ালে বেদখল কৰা মাটি উচ্ছেদ কৰাত সন্তুষ্টি প্ৰকাশ কৰিছে স্থানীয় ৰাইজে। দেওবাৰে পুৱাৰে পৰা শতাধিক আৰক্ষী আৰু নিৰাপত্তাৰক্ষী মোতায়েন কৰিছে প্ৰশাসনে। শান্তিপূৰ্ণভাৱে উচ্ছেদ কৰে ধৰ্ষণকাৰী তথা হত্যাকাৰী পৰিয়ালকেইটাৰ বাসগৃহ।
ধর্ষণকারী পরিয়ালর আক্রমণত আহত হয়েছিল বহু কেগী ভুক্তভোগী পরিয়ালর লোক। পরবর্তী সময় সরকারে ঘোষণা করেছিল দোষীর উপর কঠোর শাস্তি গ্রহণ করার কথা। সেই কথা অনুসরি উচ্ছেদ করা হল ধর্ষণকারীর বাসগৃহ। অরূপ নাথর রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। রাজ্যত পুনের আহারমহিয়া বানে ধারণ করেছে জটিল রূপ। নেড়ানেপেরা বরষুণের ফলত ফেনে ফুটুকারে উফন্দি উঠিছে মহাবাহু ব্রহ্মপুত্রর লগতে কেবাখনো নৈ উপনৈ। বাট পথ ঘর দুয়ার জলমগ্ন হয়ে পড়াত এটা হাহাকার লাগিছে বন্যার্তর মাজত। রাজ্যত অপরিবর্তিত বান পরিস্থিতি, উজনি অসমত বানর সংহারি রূপ, বানাক্রান্তর মাজত অকাল দুর্ভিক্ষ। প্রথমতে চাও কেটামান দৃশ্য। দৃশ্য দেখি হয়তো আপনি অনুমান করব পারিছে কিমান ভয়াবহ হয়ে পড়েছে রাজ্যের বান পরিস্থিতি। কিছুদিন নেড়ানেপেরা বরষুণত বিপর্যস্ত রাজ্যের স্বাভাবিক জনজীবন, ক্রমাৎ বৃদ্ধি পাইছে ব্রহ্মপুত্রর জলস্তর। বিগত কিছুদিনের পর নেড়ানেপেরা বরষুণত তিনিচুকিয়াত বানে লৈছে ভয়ঙ্কর রূপ। তুলুঙ্গা নাওত উঠি বিপদ সংকুল যাত্রা বন্যাত্তর। ব্রহ্মপুত্র ডিব্রু নদীর বাঢ়নি পানিয়ে প্লাবিত করেছে লাইকা গুইজান নতুন রঙা করা খামতি গোয়ালি ডিব্রু সৈখ রাষ্ট্রীয় উদ্যানের লগতে কেবাখনো গাঁও। বান পরিস্থিতির বুঝ লবলৈ পুয়ায় উপস্থিত হয়েছে মন্ত্রী সঞ্জয় কিষাণ। সকলবিলাকতে যথেষ্ট পানি সোমাইছে, সকলবিলাক লাইনের ভিতরলৈকে পানি সোমাইছে, গতিকে একটা ডাঙর পরিস্থিতির সৃষ্টি হয়েছে। জেলা প্রশাসনে আগতীয়াকে সকলবিলাক ব্যবস্থা সমূহ সকলবিলাক যাবতীয় ব্যবস্থা ঠিক করে রাখা হয়েছে, আরো অধিক পানি হওয়ার সম্ভাবনা আমি দেখিছো। এই দৃশ্য টিয়কর জাজিমুখর। বাঢ়নি পানিয়ে ছিঙি নিলে জাজিমুখ তিনিআলির পর হাতিখাল সংযোগী পথর বহুকেইটা স্থান, যার ফলত পথর উপরে তীব্র গতিত বইছে বাঢ়নি পানি। আবদ্ধ হয়ে পড়েছে অঞ্চলটির শ শ গোধনকে ধরে স্থানীয় জনতা। অতি সোনকালে বানপীড়িতক সহায় করবলে আহ্বান বানপীড়িতর। যোৱাকালিৰ পৰা যি কলংকাৰী যি বানে তাণ্ডৱ সৃষ্টি কৰিছে, এই তাণ্ডৱৰ ফলত আচলতে ইয়ক ৰাজচক্ৰই হওক আৰু পূবদুহাৰ ৰাজচক্ৰ হওক, দুয়োটা ৰাজচক্ৰৰ অন্তৰ্গত জাদিমুখ পঞ্চায়তৰ এটা বৃহৎ এলেকা আপোনাৰ বানপানী কবলত পৰিছে। যোৰহাট জিলা প্ৰশাসনক আমি এটা কথাই আহ্বান জনাইছোঁ, আপোনালোকে তাৎক্ষণিকভাৱে যাতে যিসমূহ বান পৰিস্থিতি হেৰিয়ৰ খাতিৰ আপোনালোকে যিসমূহ মিচিং ৱাটাৰ পাম্পেই হওক বা এছ ডি আৰ এফ আদি কৰি এনেকুৱা ধৰণৰ ইয়াত মানুহ নিক্ষেপ কৰক। ব্রহ্মপুত্রর জলপৃষ্ঠ বৃদ্ধি পথ সিয়াং দিবাং আর দতুং নদীর বানে সম্পূর্ণরূপে প্লাবিত করেছে জুনাইর শিবগুড়ি গাঁও, যার ফলত স্তব্ধ হয়ে পড়েছে সাধারণ জনজীবন। জুনাই মহকুমা প্রশাসন আর এস ডি আর এফ বাহিনীয় গাঁওখনত উপস্থিত হয়ে উদ্ধার করে শিশু মহিলা সহ প্রায় 60 জন লোক। বর্তমান অস্থায়ী আশ্রয় শিবির বর্ণাঢ্য। সিয়াং, লালি, দতুং, দিবাং, ব্রহ্মপুত্র চারি পাঁচখন গাঁও এই পানিয়ে আবরি থাকাত নেড়েনেপেরা আর বরকুণর গাঁও রাইজর একু থাকিবর ব্যবস্থা নাই, ঘর দোয়ার কতম। ব্রহ্মপুত্রর জলস্তর বৃদ্ধি পোৱাৰ বাবে ভূৰ যোৱাৰ উপক্রম হৈছে নিমাতি আর মাজুলীর পারঘাটর দুইপারর রেম, যার ফলত অনির্দিষ্ট কাললে বন্ধ করে দিয়া হৈছে মাজুলি নিমাতি সংযোগী যাত্রীবাহী ফেরি সেবা। জলস্তর হ্রাস নোপালেকে ফেরি চলাচলের ক্ষেত্র এই নির্দেশনা বাহাল রাখার সিদ্ধান্ত আভ্যন্তরীণ জল পরিবহন বিভাগের। ব্যুরো রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। এফালে জলবন্দী ডিব্রুগড়বাসীর ওসর হাত দাঙিলে বিধায়ক প্রশান্ত ফুকনে। কৃত্রিম বানের পর ডিব্রুগড়বাসীক পরিত্রাণ দিয়ার বিপরীতে রাইজকে দোষারোপ করলে স্থানীয় বিধায়কজনে। ডিব্রুগড়ের কৃত্রিম বান রোধত ব্যর্থ হওয়া চারিবার বিধায়ক প্রশান্ত ফুকনের মুখত এবার বরষুণের হিসাব। হাত দাঙিলে বিধায়ক প্রশান্ত ফুকন। এটা কোনো উপায় নাইকিয়া যে যাদুর লাঠি নাই বিধায়ক প্রশান্ত ফুকনের হাতত। মই তো এমএলএ হলো, মূর হাততো কোনো এনেকুৱা দান্তডাল নাই যে আমার কুম মাই দিলে ফুল চড়াই হয়ে যাব, এনেকুৱা কোনো পিসি সরকার দান্তডাল মূর লগত নাই।
ডিব্ৰুগড়ৰ অলিয়ে গলিয়ে পানীয়ে পানী, কেইবাদিনো ধৰি জলবন্দী ডিব্ৰুগড় চহৰৰ জনতা, বিধায়ক প্ৰশান্ত ফুকন আজি অসহায়। পানী নিষ্কাশন কৰাৰ সলনি প্ৰাকৃতিক দুৰ্যোগৰ বদনামহে কৰিলে বিধায়ক প্ৰশান্ত ফুকনে। এইটো ডিজাষ্টাৰ এটা, এইটো এটা মানে প্ৰাকৃতিক দুৰ্যোগ হৈছে। এইটো ডিঙিত পিঁয়াজৰ মালা পিন্ধি এসময়ত প্ৰতিবাদ কৰা এইজন প্ৰশান্ত ফুকন, চৰকাৰী পক্ষৰ বিধায়ক হোৱাৰ পাছতো হাত দাঙি দিলে প্ৰশান্ত ফুকনে। ডিব্ৰুগড়ৰ ৰাইজক পানীৰ পৰা পৰিত্ৰাণ দিয়াৰ সলনি ওলোটাই ৰাইজৰ গাতহে দুখ হ'ল কিয়া। প্লাষ্টিকৰ বটল ওলাইছে আৰু থাৰ্মকল, কালি 141টা থাৰ্মকলৰ টুকুৰা আমি উলিয়াবলগীয়া অৱস্থা হৈছে। সেইদিনাখন ড্ৰেইনৰ কাষত মানুহ এজনক ক'লো যে আপুনি নলাটো ইয়াত কেলে পেলালে যাবতো, কৈছে ড্ৰেইনৰ কাষত, সেইকাৰণে ঘৰটো বনাইছো। বৰষুণ আৱৰ্জনাযুক্ত পানীৰ একমাত্ৰ কাৰণ হেনো হৈছে ডিব্ৰুগড় চহৰত থকা লোকসকলে, সেয়ে বিধায়কে ৰাইজক অফাৰ দিলে 80-20ৰ। মই কথা হ'ল কি, ৰাইজে মূলত সহযোগিতা কৰক, বাকী 80% মই কৰিম, 20% মোক সহায় সহযোগিতা কৰক, ডিব্ৰুগড় মই ধুনীয়া কৰিম। ব্ৰহ্মপুত্ৰৰ গাতে লাগি থকা ডিব্ৰুগড় চহৰলৈ অহা ভাবুকি আজিৰ নহয়। চাৰিবাৰকৈ বিধায়ক হোৱাৰ পাছতো প্ৰশান্ত ফুকনে চহৰখনৰ নলা নৰ্দমা, অতিৰিক্ত পানী নিষ্কাশনৰ কামখিনি শেষেই কৰিব নোৱাৰিলে। বিধায়কৰ মুখত বাৰে বাৰে হিচাপ, বৰষুণ কিমান লিটাৰ হৈছে ডিব্ৰুগড়ত, ৰেইনফল ইমান বেছি হৈছে, যদি আপোনাক লিটাৰলৈ যদি কনভাৰ্ট কৰোঁ, যোৱাকালি গধূলিলৈকে, যোৱাকালি গধূলিলৈকে 150 কোটি লিটাৰ পানী বৰষুণ হিচাপে ডিব্ৰুগড় এণ্ড কেচমেণ্ট এৰিয়াত। কেইবাদিনো ধৰি ডিব্ৰুগড় চহৰ এতিয়া পানীৰ তলত, স্থানীয় প্ৰশাসনো অসহায়। বিধায়ক প্ৰশান্ত ফুকনে হাত দাঙি দিয়াৰ পাছত এইবাৰ অথায় সাগৰত পৰিছে ডিব্ৰুগড়ৰ সাধাৰণ জনতা। বিধায়কে কাম কৰিব নোৱাৰি ৰাইজৰ গালৈ দুখ ঠেলিছে, প্ৰাকৃতিক দুৰ্যোগৰ বদনাম কৰি দায় সাৰিবলৈ চেষ্টা কৰিছে, নিজৰ চৰকাৰখনৰে ব্যৰ্থতা উদঙাই দিছে স্বয়ং প্ৰশান্ত ফুকনে। নিগম ঘোষণা হৈছে, তাৰ পিছৰ পৰা যেনেদৰে হাতে কামে লাগিব লাগিছিলে তেনেধৰণে আমি দেখা নাই। এই নলাটো যদি আপুনি ষ্টেপখন উঠাই চাই, ভিতৰত দেখিব বটল পলিথিন সম্পূৰ্ণ জমা হৈ আছে। তিনিদিনীয়া বৰষুণতে ডিব্ৰুগড় কৃত্ৰিমবান হ'ল। জলবন্দী হৈ পৰা ডিব্ৰুগড় চহৰৰ জনতা এতিয়া অফিচ কাছাৰী, স্কুল কলেজলৈ যাব নোৱাৰা হৈছে। স্বাভাৱিক জনজীৱন ব্যাহত হৈছে ডিব্ৰুগড় চহৰত, কিন্তু তাৰ পিছতো অতিৰিক্ত পানী নিষ্কাশনৰ বাবে পৰ্যাপ্ত ব্যৱস্থা গ্ৰহণ কৰা নাই ডিব্ৰুগড় চহৰত। প্ৰকাণ্ড চহৰখনত মাত্ৰ কেইটামান পাম্প লগাই পানী সিঁচাৰ নাটকহে ৰচনা কৰিছে প্ৰশাসনে। বিধায়ক প্ৰশান্ত ফুকনৰ এই অৱস্থাক লৈ এতিয়া খোদ ডিব্ৰুগড়ৰ ৰাইজেও হাঁহিবলৈ ধৰিছে। ডিব্ৰুগড়ৰ পৰা জেছিফ আহমেদৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।